হয় আমাৰ চিনেমাখন যিহেতু আপোনালোকে ইতিমধ্যে গম পাইছে অহা 8 জুলাই তাৰিখে অসমৰ চিত্ৰগৃহত আহিব আৰু তাৰে আমি প্ৰচাৰ অভিযান চলাই আছোঁ বৰ্তমান উজনি অসমতে চলি আছে আৰু ইয়াৰ পিছত আমি নামনি অসমলৈও যাম আৰু ইতিমধ্যে আমাৰ ডিব্ৰুগড় মৰাণ সেইখিনি জেগা অতিক্ৰম কৰি আহি আজি আমি সোণাৰী আৰু এতিয়া শিৱসাগৰ পাইছোঁহি হয় ৰাইজৰ সঁহাৰি বহুত ভাল ভালেই ৰেছপঞ্চ পাইছোঁ অডিয়েঞ্চৰ আৰু সকলোৱে ভাল পাইছে এটা নতুন এখন চিনেমা দেখিবলৈ পাব সচৰাচৰ দেখি থকাতকৈ এখন অলপ ব্যতিক্ৰম ধৰ্মী যিহেতু এখন অসমৰ এটা জ্বলন্ত সমস্যা গড় হত্যাৰ ওপৰত ভিত্তি কৰি বনোৱা হৈছে গতিকে অসমৰ ৰাইজো আশাবাদী আমাৰ লগতে হয় লকডাউনৰ সময়ছোৱাত আমি অলপ কিছু পৰিমাণে থমকি ৰ'ব লগা হৈছিলে তাৰপিছত আকৌ আমি যেতিয়াই সুযোগ পাওঁ তেনেদৰেই আমাৰ শ্বুটিং হৈছিলে আৰু তেনেদৰেই চিনেমাখন কমপ্লিট হৈছে হয় ইতিমধ্যে আমাৰ প্ৰচাৰ অভিযানতো ৰাইজৰ সঁহাৰি দেখি আমি সঁচাই আনন্দিত হৈছোঁ আৰু আমি আশাবাদী আৰু আশা কৰোঁ আমি এটা কথা দিব পাৰোঁ আপোনালোকে ছবিখন চাই কোনো নিৰাশ নহয় হয় আমাৰ চিনেমাখন যিহেতু আপোনালোকে ইতিমধ্যে গম পাইছে অহা 8 জুলাই তাৰিখে অসমৰ চিত্ৰগৃহত আহিব আৰু তাৰে আমি প্ৰচাৰ অভিযান চলাই আছোঁ বৰ্তমান উজনি অসমতে চলি আছে আৰু ইয়াৰ পিছত আমি নামনি অসমলৈও যাম আৰু ইতিমধ্যে আমাৰ ডিব্ৰুগড় মৰাণ সেইখিনি জেগা অতিক্ৰম কৰি আহি আজি আমি সোণাৰী আৰু এতিয়া শিৱসাগৰ পাইছোঁহি হয় ৰাইজৰ সঁহাৰি বহুত ভাল ভালেই ৰেছপঞ্চ পাইছোঁ অডিয়েঞ্চৰ আৰু সকলোৱে ভাল পাইছে এটা নতুন এখন চিনেমা দেখিবলৈ পাব সচৰাচৰ দেখি থকাতকৈ এখন অলপ ব্যতিক্ৰম ধৰ্মী যিহেতু এখন অসমৰ এটা জ্বলন্ত সমস্যা গড় হত্যাৰ ওপৰত ভিত্তি কৰি বনোৱা হৈছে গতিকে অসমৰ ৰাইজো আশাবাদী আমাৰ লগতে হয় লকডাউনৰ সময়ছোৱাত আমি অলপ কিছু পৰিমাণে থমকি ৰ'ব লগা হৈছিলে তাৰপিছত আকৌ আমি যেতিয়াই সুযোগ পাওঁ তেনেদৰেই আমাৰ শ্বুটিং হৈছিলে আৰু তেনেদৰেই চিনেমাখন কমপ্লিট হৈছে হয় হয় ইতিমধ্যে আমাৰ প্ৰচাৰ অভিযানতো ৰাইজৰ সঁহাৰি দেখি আমি সঁচাই আনন্দিত হৈছোঁ আৰু আমি আশাবাদী আৰু আশা কৰোঁ আমি এটা কথা দিব পাৰোঁ আপোনালোকে ছবিখন চাই কোনো নিৰাশ নহয়